নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা ৰাখিছোঁ তোমালোক সকলো ঘৰতে কুশলে আছা। বহুদিন হ'ল আমি বিদ্যালয়লৈ গৈ শ্ৰেণীকোঠাত পাঠদান আৰু পাঠগ্ৰহণ কাৰ্য কৰিব পৰা নাই, নহয়নে? আশা ৰাখিছোঁ অতি সোনকালে আমি এই কঠিন পৰিস্থিতিৰ পৰা পৰিত্ৰাণ লাভ কৰোঁ আৰু আগৰ দিনবিলাক আমি যাতে ঘূৰাই পাওঁ। ছাত্ৰ ছাত্ৰীসকল, বৰ্তমান সময়ত তোমালোকক অনলাইন মাধ্যমৰ যোগেদি পাঠদান কাৰ্য চলাই যোৱা হৈছে। আজি এই অনলাইন মাধ্যমৰ পাঠদান কাৰ্যত অংশগ্ৰহণ কৰিবৰ বাবে আহিছোঁ মই মিতালী ফুকন, সহ শিক্ষয়িত্ৰী মাছখোৱা মজলীয়া বিদ্যালয়। ছাত্ৰ ছাত্ৰীসকল, আমি আমাৰ পাঠৰ মাজলৈ যোৱাৰ আগতে মই তোমালোকক এটা ভিডিঅ' দেখাব বিচাৰিছোঁ। আহাচোন আমি সকলোৱে ভিডিঅ'টো চাওঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কি দেখিলা বাৰু? তোমালোকে দেখিলা যে ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লালকিল্লাত দেশবাসীৰ লগত 73তম স্বাধীনতা দিৱসটি উদযাপন কৰিছে। আমিও এনেদৰে বিদ্যালয়ত এই দিৱসটি পালন কৰোঁ, নহয়নে? তে ছাত্ৰ ছাত্ৰীসকল, এনেদৰে কিছুমান দিৱস আমি আমাৰ বিদ্যালয়ত যেনেদৰে পালন কৰোঁ, তেনেদৰে ভাৰতৰ বিভিন্ন ঠাইত একেদিনাই একে সময়তে সকলো জাতি বৰ্ণ ধৰ্মৰ লোকে পালন কৰে। এনেদৰে সকলোৱে একেলগে পালন কৰা দিৱসসমূহে হৈছে ৰাষ্ট্ৰীয় দিৱস। তেনেহ'লে তোমালোকে বুজি পালানে আজি আমি কিহৰ বিষয়ে আলোচনা কৰিম? আজি আমি তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্য দিৱসৰ বিষয়ে আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পোনপ্ৰথমে জানি লোৱা যে আমি ভাৰতৰ সকলো নাগৰিকে একে সময়তে একেদিনাই ৰাষ্ট্ৰীয় দিৱসসমূহ উদযাপন কৰোঁ। আমি সকলোৱে উদযাপন কৰা ভাৰতৰ কেইটামান ৰাষ্ট্ৰীয় দিৱস হিচাপে আমি ক'ব পাৰোঁ 15 আগষ্ট স্বাধীনতা দিৱস,
ছাব্বিছ জানুৱাৰী গণৰাজ্য দিৱস, 2 অক্টোবৰ গান্ধী জয়ন্তী, 14 নৱেম্বৰ শিশু দিৱস ইত্যাদি। ছাত্ৰ ছাত্ৰীসকল, ৰাষ্ট্ৰীয় দিৱসৰ বিষয়ে পুংখানুপুংখভাৱে আলোচনা কৰাৰ আগতে আহাচোন আমি ৰাষ্ট্ৰীয় দিৱসৰ লগত জড়িত হৈ থকা ৰাষ্ট্ৰীয় পতাকা আৰু ৰাষ্ট্ৰীয় প্ৰতীকৰ বিষয়ে ভালদৰে জানি লওঁ। ছাত্ৰ ছাত্ৰীসকল, পৃথিৱীৰ সকলো সাৰ্বভৌম বা স্বাধীন ৰাষ্ট্ৰৰে নিজা নিজা ঐতিহ্য বহনকাৰী একো একোখন জাতীয় পতাকা আছে। তোমালোক সকলোৱে দেখিছা যে যেতিয়া আমি আমাৰ বিদ্যালয়ত 15 আগষ্টত স্বাধীনতা দিৱস বা 26 জানুৱাৰীত গণৰাজ্য দিৱস পালন কৰোঁ, তেতিয়াই আমাৰ জাতীয় পতাকাখন উত্তোলন কৰোঁ। আমি সকলোৱে স্বাধীন ভাৰতৰ একো একোজন নাগৰিক হিচাপে আমাৰ দেশৰ গৌৰৱ, আমাৰ জাতীয় পতাকাখনৰ বিষয়ে জনাটো দৰকাৰ। তোমালোকে জানানে আমাৰ জাতীয় পতাকাখনত কিমানটা ৰং আছে? আমাৰ জাতীয় পতাকাখনত সমানুপাতিকভাৱে 3টা ৰং আছে। 3টা ৰং থকা বাবে ইয়াক ত্ৰিৰংগ পতাকা বুলিও কোৱা হয়। ত্ৰি মানে 3 আৰু ৰংগ মানে ৰং, অৰ্থাৎ 3 ৰঙৰ সমাহাৰ। তোমালোকে এটা কবিতা তোমালোকে পাইছাই চাগে, 3 বৰণীয়া জাতীয় পতাকা নীল আকাশত উৰে, ওপৰে গেৰুৱা মাজত ঠোকোলা, তলত শ্যামল আছে। এই কবিতাটি আমিও পাইছিলোঁ আৰু এতিয়া তোমালোকেও পাইছা, নহয়নে? এতিয়া আমাৰ ৰাষ্ট্ৰীয় পতাকাখনৰ একেবাৰে ওপৰত আছে গেৰুৱা, মাজত আছে বগা আৰু তলত আছে সেউজীয়া ৰং। পতাকাখনৰ মাজৰ বগা অংশত এটা গাঢ় নীলা ৰঙৰ অশোক চক্ৰ আছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ ৰাষ্ট্ৰীয় পতাকাত থকা প্ৰতিটো ৰঙৰে আকৌ একো একোটা তাৎপৰ্য আছে। যেনে ওপৰৰ গেৰুৱা ৰংটো হৈছে ত্যাগ, দেশপ্ৰেম আৰু সাহসৰ প্ৰতীক। তোমালোকে জানানে বাৰু 1947 চনৰ 15 আগষ্টৰ আগলৈকে আমাৰ দেশখন ব্ৰিটিছৰ অধীনত আছিল। প্ৰায় 200 বছৰ কাল ইংৰাজৰ অধীনত থকাৰ পাছত ভালে সংখ্যক দেশপ্ৰেমিক ভাৰতীয়ৰ ত্যাগ আৰু আত্মবলিদানৰ ফলত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল। সেইবাবে পতাকাখনৰ গেৰুৱা ৰঙে সেই মহান দেশপ্ৰেমিকসকলৰ আত্মবলিদানক মৰ্যাদা প্ৰদান কৰিছে। পতাকাখনৰ মাজৰ বগা ৰংটো হৈছে সত্য আৰু শান্তিৰ প্ৰতীক। ছাত্ৰ ছাত্ৰীসকল, জাতিৰ পিতা মহাত্মা গান্ধীয়ে অহিংসাৰ নীতি অৱলম্বন কৰি ভাৰতবৰ্ষক স্বাধীনতা প্ৰদান কৰিবলৈ সক্ষম হৈছিল। পতাকাখনৰ বগা ৰঙে সেই মহান আদৰ্শৰে তাৎপৰ্য বহন কৰিছে। পতাকাখনৰ তলৰ সেউজীয়া ৰংটো হৈছে কৃষি আৰু প্ৰগতিৰ প্ৰতীক। ভাৰতবৰ্ষ এখন কৃষি প্ৰধান দেশ, তোমালোক সকলোৱে জানা আমাৰ ভাৰতৰ সৰহসংখ্যক লোকে কিহৰ লগত জড়িত? কৃষিৰ লগত জড়িত, নহয়নে? আৰু এই কৃষিৰ ওপৰতে আমাৰ দেশখনৰ প্ৰগতি বহু পৰিমাণে নিৰ্ভৰ কৰে। সেউজীয়া ৰংটোৱে তাৰে তাৎপৰ্য বহন কৰিছে। ছাত্ৰ ছাত্ৰীসকল, তেতিয়াহ'লে আমি গম পালোঁ যে আমাৰ ৰাষ্ট্ৰীয় পতাকাখনত কেইটা ৰং আছে। আমাৰ ৰাষ্ট্ৰীয় পতাকাখনত 3টা ৰং আছে, হয়নে? ওপৰত আছে গেৰুৱা, মাজত আছে বগা আৰু তলত আছে সেউজীয়া ৰং। গেৰুৱা ৰং হৈছে ত্যাগ, দেশপ্ৰেম আৰু সাহসৰ প্ৰতীক। বগা ৰং হৈছে সত্য আৰু শান্তিৰ প্ৰতীক। আৰু সেউজীয়া ৰং হৈছে কৃষি আৰু প্ৰগতিৰ প্ৰতীক। এতিয়া ছাত্ৰ ছাত্ৰীসকল, আমাৰ দেশৰ গৌৰৱ, দেশৰ পৰিচয় এই জাতীয় পতাকাখনৰ
ব্যৱহাৰৰ কিছুমান নিয়ম আছে, সেই নিয়মসমূহৰ বিষয়ে আমি জানি লওঁ আহাচোন। তে ছাত্ৰ ছাত্ৰীসকল, সূৰ্য উদয় হোৱাৰ পিছত পতাকাখন উত্তোলন কৰিব লাগে আৰু সূৰ্য অস্ত যোৱাৰ আগতে নমাব লাগে। অৰ্থাৎ আমি পতাকা উত্তোলন সদায় আমি সূৰ্য উদয় হোৱাৰ পাছতহে আমি পতাকাখন উত্তোলন কৰিব লাগে আৰু বেলি মাৰ যোৱাৰ আগে আগে আমি তাক নমাই ৰাখিব লাগে। জাতীয় পতাকাখন উত্তোলন কৰোঁতে গেৰুৱা ৰংটো সদায় ওপৰত থাকিব লাগে, যিহেতু আমি পাইছোঁ ওপৰে গেৰুৱা, হয় নহয়, মাজত শুকুলা তলত শ্যামল, গতিকে আমি পতাকা উত্তোলন কৰোঁতে সদায় গেৰুৱা ৰংটো ওপৰফালে ৰাখিয়ে পতাকা উত্তোলন কৰিব লাগে। জাতীয় পতাকাখন টেবুল বা অইন কোনো বস্তুৰ ওপৰত পাৰিব নালাগে। জাতীয় পতাকাখন এটা নিৰ্দিষ্ট কামত ব্যৱহাৰ হয়, তাৰ বাহিৰে আমি অন্য ক'তো পাৰি জাতীয় পতাকাখনৰ মৰ্যাদা আমি হানি কৰা কাম কৰিব নালাগে। পতাকাখন ঘৰ বা আন কোনো ঠাইত যেনে তেনে ওলোমাই থ'ব নালাগে। পতাকাখন আমি মৰ্যাদা সহকাৰে ৰাখিব লাগে, য'তে ত'তে আমি ওলোমাই ৰাখি ইয়াৰ মৰ্যাদা হানি কৰিব নালাগে। সভাকক্ষ বা সভাথলীত বক্তাৰ সোঁফালে জাতীয় পতাকাখন থাকিব লাগে। পতাকাখন লৈ সমদল উলিয়ালে পতাকা বহন কৰা ব্যক্তিজন সদায় একেবাৰে আগত থাকিব লাগে। আমাৰ দেশত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় খেল সমাৰোহ আদিত অইন ৰাষ্ট্ৰৰ পতাকাৰ সৈতে একে শাৰীত আমাৰ পতাকাখন থাকে। পতাকাখন একেবাৰে প্ৰথমত সোঁফালে থাকিব লাগে। ছাত্ৰ ছাত্ৰীসকল, এইকেইটা হৈছে আমাৰ জাতীয় পতাকা ব্যৱহাৰৰ নিয়ম। এই নিয়মসমূহ আমি সকলোৱে মানি চলিব লাগে। তোমালোকে এই নিয়মসমূহ সদায় মানি চলিবা দেই। ছাত্ৰ ছাত্ৰীসকল, এইখিনিতে মই পতাকাখনৰ বিষয়ে আৰু দুটামান কথা তোমালোকক জনাই থওঁ। আমাৰ জাতীয় পতাকাখন অংকন কৰিছিল পিংগলী ভেংকয়া নামৰ এজন ব্যক্তিয়ে। পিংগলী ভেংকয়া নামৰ ব্যক্তিজনেই আমাৰ পতাকাখন আঁকিছিল। আমাৰ পতাকাখন একমাত্ৰ খাদী কাপোৰেহে প্ৰস্তুত কৰা হয়। এই পতাকাখন প্ৰস্তুত কৰিবলৈ খাদী কাপোৰ ব্যৱহাৰ হয়। ভাৰতৰ খাদী উন্নয়ন আৰু গ্ৰামীণ শিল্প কমিছনে জাতীয় পতাকা উৎপাদনৰ অনুমোদন লাভ কৰিছে। আৰু ছাত্ৰ ছাত্ৰীসকল, জাতীয় পতাকাখন 3:2 জোখত প্ৰস্তুত কৰা হয়। অৰ্থাৎ পতাকাখনৰ দীৰ্ঘ যদি 9 চেণ্টিমিটাৰ হয়, ইয়াৰ প্ৰস্থ হ'ব 6 চেণ্টিমিটাৰ। এইখিনি কথাও তোমালোকে মনত ৰাখিবা। ছাত্ৰ ছাত্ৰীসকল, আমাৰ জাতীয় পতাকাৰ মাজত বগা অংশত এটা গাঢ় নীলা ৰঙৰ চক্ৰ আছে, তোমালোকে দেখিছানে? এই চক্ৰটোক অশোক চক্ৰ বোলে। এই চক্ৰটোক ধৰ্মচক্ৰও বোলে। ইয়াক গতিশীলতাৰ প্ৰতীক হিচাপে লোৱা হৈছে। হাড়নাথৰ অশোক স্তম্ভৰ পৰা এই চক্ৰটো লোৱা হৈছে। ইয়াত 24ডাল দণ্ড আছে আৰু প্ৰতিডাল দণ্ডই একো একোটা তাৎপৰ্য বহন কৰিছে। এই চক্ৰটোৰ গাঢ় নীলা ৰঙে আকাশ আৰু সমুদ্ৰ বুজাইছে। গতিকে তোমালোকে আজি অশোক চক্ৰৰ বিষয়েও জানিলা, নহয়নে? এতিয়া ছাত্ৰ ছাত্ৰীসকল, আমি আমাৰ ৰাষ্ট্ৰীয় প্ৰতীকৰ বিষয়ে অকণমান জানো আহাচোন। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বাৰু ভাৰতীয় ৰাষ্ট্ৰীয় প্ৰতীকটোৰ বিষয়ে জানানে? আমাৰ ৰাষ্ট্ৰীয় প্ৰতীকটো হৈছে অশোক স্তম্ভ। এই প্ৰকৃত শিলাস্তম্ভটোত 4টা সিংহ মুখ মেলি পিঠিয়া পিঠিকৈ থিয় হৈ আছে। সন্মুখৰ পৰা চালে সিংহ 3টা যেনহে দেখি,
কিন্তু প্ৰকৃততে সিংহ চাৰিটা দেই। মৌৰ্য সম্ৰাট অশোকে এই স্তম্ভটো নিৰ্মাণ কৰিছিল। স্তম্ভটোৰ তলত দেৱনাগৰী লিপিৰে সত্যমেৱ জয়তে বুলি লিখা আছে। তাৰ অৰ্থ হৈছে সত্যৰ জয় হওক। এই বাক্যশাৰী মুণ্ডক উপনিষদৰ পৰা লোৱা হৈছে। 1950 চনৰ 26 জানুৱাৰীত এই স্তম্ভটোক ভাৰতৰ জাতীয় প্ৰতীক হিচাপে স্বীকৃতি দিয়া হয়। এই জাতীয় প্ৰতীকটোৱে ভাৰতৰ শক্তি, গৌৰৱ, বিশ্বাস আৰু সাহসৰ কথাই সূচায়। অশোক স্তম্ভৰ সিংহকেইটাৰ তলত এটা চকা আছে। চকাটোৰ এফালে এটা ঘোঁৰাৰ ছবি আৰু আনফালে এটা খাৰ গৰুৰ ছবি আছে। এই ঘোঁৰাটোৱে ভাৰতৰ গতি আৰু আনুগত্যতাৰ কথা সূচায় আৰু খাৰ গৰুটোৱে ভাৰতৰ কঠোৰ পৰিশ্ৰমৰ কথা সূচাইছে। ছাত্ৰ ছাত্ৰীসকল, তেতিয়াহ'লে আজি আমি জানিলোঁ যে আমাৰ দেশৰ সকলো ঠাইতে একেদিনাই একে সময়তে যিসমূহ উৎসৱ পালন কৰা হয় সেয়াই হৈছে ৰাষ্ট্ৰীয় উৎসৱ, যেনে স্বাধীনতা দিৱস, গণতন্ত্ৰ দিৱস ইত্যাদি। ভাৰতৰ জাতীয় পতাকাৰ ৰং 3টা আৰু প্ৰতিটো ৰঙৰে তাৎপৰ্য আছে। ভাৰতীয় ৰাষ্ট্ৰীয় প্ৰতীকটো হৈছে অশোক স্তম্ভ আৰু এই অশোক স্তম্ভটো ভাৰতৰ সকলোবিলাক চৰকাৰী কাগজ পত্ৰ, ডাক টিকট, পোষ্ট কাৰ্ড আদি ব্যৱহাৰ কৰাটো বাধ্যতামূলক। আজি আমি ইয়াৰ লগতে ভাৰতৰ জাতীয় পতাকাৰ ব্যৱহাৰৰ নিয়মাৱলী কিছুমানো আমি জানিলোঁ। আশা কৰিছোঁ তোমালোক সকলোৱে কথাখিনি বুজি পাইছা আৰু কম বেছি পৰিমাণে হ'লেও উপকৃত হ'বা। ইয়াৰ পিছত মই তোমালোকক এতিয়া কেইটামান গৃহকৰ্ম দিম। তোমালোকে তোমালোকৰ টোকা বহীত গৃহকৰ্মকেইটা লিখি ৰাখিবা আৰু এইকেইটা কথা মনত ৰাখিবলৈ চেষ্টা কৰিবা। গৃহকৰ্ম হিচাপে তোমালোকক মই দিছোঁ ভাৰতৰ জাতীয় পতাকাখনৰ এটা চিত্ৰ অংকন কৰা, জাতীয় পতাকাৰ ব্যৱহাৰৰ নিয়মাৱলীসমূহ লিখা, ভাৰতীয় জাতীয় পতাকাৰ ৰংকেইটা কি কি আৰু প্ৰতিটো ৰঙৰে তাৎপৰ্যসমূহ লিখা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে তোমালোকক দিয়া গৃহকৰ্মকেইটা কৰিবা। আৰু ইয়াৰ পাছৰ পাঠদানত আমি ভাৰতৰ প্ৰধান ৰাষ্ট্ৰীয় দিৱসকেইটাৰ বিষয়ে পুংখানুপুংখভাৱে আলোচনা কৰিম। আজিলৈ পাঠদান কাৰ্যসূচী মানতে সামৰিছোঁ। নমস্কাৰ।